আজি মই তিনটা কথা অসমৰ ৰাইজক কব খুজিছো। এটা হল যে 24 লাখ মহিলাক আমি মাইক্রো ফাইনেন্সৰ ঋণ ৰেহাইৰ জৰিয়তে আমি নিৰ্বাচনী প্ৰতিশ্ৰুতি আমি পূৰণ কৰিম। দ্বিতীয়তে আমি যে 1 লাখ নিযুক্তিৰ কথা কৈছিলো, সেই 1 লাখ নিযুক্তি আমি নিৰ্ধাৰিত সময়ৰ ভিতৰত আমি সমাপ্ত কৰিম। আৰু তৃতীয়তে অৰুণোদয় আঁচনিৰ জৰিয়তে টকাও আমি বঢ়াম আৰু প্ৰত্যেকটো সমষ্টিতে 5,000কৈ আৰু নতুন মহিলাক আমি অৰুণোদয় আঁচনি দিয়াৰ আমি ব্যৱস্থা কৰিম, যাতে চাওঁতে চাওঁতে অসমৰ প্ৰতি ঘৰ দুখীয়া মানুহে এই অৰুণোদয় আঁচনিৰ সুবিধা লাভ কৰিব পাৰে।